নমস্কাৰ বন্ধু বান্ধৱীসকল অল ৰাউণ্ডাৰ আছাম চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ আগত ভিডিঅ'টো শেষলৈ চাব আৰু যিসকল বন্ধু বান্ধৱী মোৰ চেনেল প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোক যেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আই এ চি এল ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান আপোনালোক দেখিবলৈ হৈছে পদ সাতচল্লিছটা আছে লাষ্ট ডেট পোন্ধৰ এক দুহেজাৰ একৈছ আৰু ডেছক্ৰিপশ্যনত এডভাৰটাইজমেণ্ট লিংক দিম আহক প'ষ্ট কেনেকুৱা ধৰণৰ আছে আপোনালোকক দেখাই দিছোঁ বন্ধুসকল ৰিক্ৰুপমেণ্টখন দেখিবলৈ পাইছে আপোনালোকে এডভাৰটাইজমেণ্ট লওঁ পি এল এইচ আৰ ই এছ টি বি ৰিক্ৰুপমেণ্ট টু জিৰ' টু জিৰ' ওৱান ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড আণ্ডাৰ পাইপলাইন ডিভিশ্যনত ওলাইছে প'ষ্ট ন'টিফিকেশ্যনখন আছিলে বাইছ তাৰিখত লাষ্ট ডে'ট এপ্লিকেশ্যন আৰু অনলাইন ৰিচিভ কৰাৰ হ'ল পোন্ধৰ এক দুহেজাৰ একৈছ লাষ্ট এপ্লিকেশ্যন ফিজ এশ টকাকৈ অ' বি চিসকলৰ কাৰণে এছ চি এছ টি সকলৰ চাগে নাই মই দেখাই দিম শেষলৈকে আপোনালোকে ভিডিঅ'টো চাওক ৰেকুমেণ্ড ফৰ ফিলিং নন এক্সিকিউটিভ ভেকেঞ্চিছ ইন পাইপলাইন ডিভিজন নন একজিকিউটিভ প'ষ্ট হয় আহক চাওক কেইজাৰীকৰ পৰা ক'ত ক'ত প'ষ্ট আছে কেনেকুৱা ধৰণৰ বন্ধুসকল ৱেষ্ট বেংগলত আছে প'ষ্ট নাম্বাৰৰ প'ষ্ট এটা এইটো মেকানিকেলত ৱেষ্ট বেংগলত অপাৰেচনত আছে দুটা তেনেকৈ আমাৰ অসমত চাওক এইটো অসমত মই মাৰ্ক কৰি দিছোঁ এইটো অসমৰ প'ষ্ট হয় অসমত টেকনিকেল এটেণ্ডেণ্ট আছে দুটা পষ্ট আছে এটা জেনেৰেলৰ কাৰণে আৰু এটা এছ টিসকলৰ কাৰণে আমাৰ অসমত কেৱল দুটা পষ্ট আছে আৰু বাকী বিহাৰ আছে ঝাৰখণ্ড আছে হাৰিয়ানা আছে হিমাচল প্ৰদেশ আছে এইবোৰত প'ষ্ট আছে হওক কোৱালিফিকেশ্যন কেনেকুৱা ধৰণৰ চাই লওক আপোনালোকৰ এজ লিমিট চাওক মোৰ দেন টুৱেণ্টি ছিক্স ইয়াৰ্ছ টুৱেণ্টি ছিক্স ইয়াৰ্চ হ'ব লাগিব আর রিলেকশন আছে সাত নম্বর পজিশন আপনাদের দেখাই দিম রিলেকশন আছে এস আর কোয়ালিফিকেশন চঞ্জিনিয়ারিং এসিস্টেন্ট মেকানিক্যাল থ্রি ইয়ার্স ফুল ডিপ্লোমা লাগিব মেকানিক্যাল ইঞ্জিনিয়ারিং নহলে অটোমোবাইল ইঞ্জিনিয়ারিং আর নহলে আপনি যদি টু ইয়ার্স আই টি আই করে লেটারেল এন্ট্রি দিছিল পলির কারণে হলে পলিত করা এপ্লাই পাৰিব মিনিমাম ফিফটি ফাইভ পার্সেন্ট আৰু এছ চি এছ টি সকলৰ কাৰণে ৰিজাৰ্ভ মাৰ্ক থাকিব পাছ কৰাৰ কাৰণে তেওঁলোকৰ বাবে আৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰখিনি চাওঁ গ্ৰেড ফ'ৰৰ কেনেকুৱা ধৰণৰ এইটো ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং চাওক আপোনাৰ থ্ৰী ইয়াৰ্ছ ফুল টাইম ডিপ্ল'মা লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং আৰু ইলেক্ট্ৰিকেল আৰু ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিঙৰ বাবে তেওঁলোকে ফিফটি ফাইভ পাৰ্চেণ্ট মিনিমাম পাছ মিনিমাম মাৰ্ক ফিফটি ফাইভ পাৰ্চেণ্ট থাকিব লাগিব যেতিয়া আপুনি এপ্লাই কৰিব আৰু পাছ মাৰ্কসকল এছ টি এছ চি সকলৰ বাবে ৰিজাৰ্ভেশ্যন থাকিব আৰু ইঞ্জিনিয়াৰিং টেকনিক্যাল অ্যাসিস্ট্যান্ট গ্রেড ফোর থ্রি ইয়ার্স ফুল ডিপ্লোমা ইলেকট্রনিক্স এন্ড কমিউনিকেশন ইঞ্জিনিয়ারিং ইলেকট্রনিক্স এন্ড টেলিকমিউনিকেশন ইঞ্জিনিয়ারিং ইলেকট্রনিক এন্ড রেডিও কমিউনিকেশন ইঞ্জিনিয়ারিং ইনস্ট্রুমেন আর কন্ট্রোল ইঞ্জিনিয়ারিং ইনস্ট্রুমেন্ড প্রসেস কন্ট্রোল ইঞ্জিনিয়ারিং ইলেকট্রনিক্স ইঞ্জিনিয়ারিং মিনিমাম ফিফটি ফাইভ পার্সেন্ট ইয়াতো মার্ক লাগবে এস সি এস টি সকলের সকলতে রিজার্ভেশন পাস মার্ক থাকবে ইয়াতে ইঞ্জিনিয়ারিং এসিস্টেন্ট অপারেশন আছে থ্রি ইয়ার্স ফুল টাইম ডিপ্লোমা লাগবে কেমিক্যাল ইঞ্জিনিয়ারিং মেকানিক্যাল ইঞ্জিনিয়ারিং অটোমোবাইল ইলেকট্রিক্যাল ইঞ্জিনিয়ারিং ইলেকট্রিক্যাল এন্ড ইলেকট্রনিক্স ইলেকট্রনিক্স এন্ড কমিউনিকেশন মর সকলো আছে আপনাদের এডভার্টাইজমেন্ট ডাউনলোড করে চব দিছো ইলেকট্রনিক্স ইঞ্জিনিয়ারিং ইয়াতে গোটে কীটা দিছে ইঞ্জিনিয়ারিং এসিস্টেন্ট অপারেশনত গোটেকিটা পোস্টে দিছে আহক আরো দেখাই দিছো ইয়াতে ট্ৰেড টেকনিকেল প'ষ্ট আছে এটেণ্ডেণ্টৰ আই টি আইৰ বাবে মেট্ৰিক লগতে টেন পাছ টেন পাছ লগতে আই টি আই লাগিব গভাৰ্মেণ্ট ৰিকগনাইজ ইনষ্টিটিউট ট্ৰেড চাৰ্টিফিকেট থাকিব লাগিব নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট এন টি চি ইছ বাই এছ চি বি টি এন চি বি টি আৰু আই টি আইৰ ট্ৰেডিকেইটা আপোনালোকক দেখাই দিছোঁ কোন কোন ট্ৰেড এপ্লাই কৰিব পাৰিব এক নম্বৰটো আছে ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক মেকানিক ফিটাৰ চব টু ইয়াৰ্ছ টু ইয়াৰ্ছ অকল মে মেকানিক ডিজেলটো ওৱান ইয়েৰ তেওঁলোক এপ্লাই কৰিব পাৰিব ৱায়াৰমেন টাৰ্ণাৰ মেকানিক্স কেমিকেল প্লেনেট সকলো আছে আপোনালোকে এপ্লাই কৰক সোনকালে পোন্ধৰ তাৰিখ লাষ্ট ডেট আপোনালোকক ডিছক্ৰিপশ্যনত লিংক দিম অনলাইন এপ্লিকেশ্যনৰ আৰু এডভাৰ্টাইজমেণ্টখন বন্ধুসকল কমেণ্ট কৰিব কিবা অসুবিধা থাকিলে আৰু যিমান পাৰে শ্বেয়াৰ কৰক আহক ভিডিঅ'টো শেষলৈ চাওক আপোনালোকৰ এপ্লিকেশ্যন ফিজ আহে কেণ্ডিডেট বিলংছ অ' বি চি হ'লে এশ টকা লাগিবই কৈছোঁ ফিজ আৰু এছ চি এছ টি প্ৰেণ্ডিডেটছ ফাৰ একজাম্পল ফ্ৰম পে'মেণ্ট এপ্লিকেশ্যন ফিজ ইহঁতক এ চি এছ টি অকলক মানে পে'মেণ্ট নালাগে দিব আৰু পে'মেণ্টটো ৰিটাৰ্ণ ফিজ নহয় কোনো ইহঁতে এজ ৰিলেকশ্যন দিছে মিনিমাম এজ ৰিকুইটমেণ্ট ওঠৰৰ পৰা ছাব্বিছ বছৰ বয়সলৈ তাৰপিছত আপাৰ এজ ৰিলেকশ্যন ফাইভ ইয়াৰ্ছ এছ চি এছ টিৰ কাৰণে আৰু অ' বি চিৰ কাৰণে থ্ৰী ইয়াৰ্ছ দিছে নন ক্ৰিমিনেল লাগিব লগতে আৰু আপাৰ এজফল পি ডাব্লিউ বি ডি ফিজিকেলি হেণ্ডিকেপ যিবোৰ আছে তেওঁলোকক টেন ইয়াৰ্ছ দিছে আহক এতিয়া লাষ্ট ডে'ট কেতিয়া কি হ'ব চাই লওক আপোনালোকৰ চিলেকশ্যন প্ৰচেছ হ'ল চিলেকশ্যন কনচিছ ৰিটাৰ্ণ টেষ্ট হ'ব প্ৰথমে তাৰপিছত স্কিল টেষ্ট হ'ব স্কিল টেষ্ট কোৱালি কোৱালিফাই কৰাৰ পিছত ফাইনেল মেৰিট লিষ্ট ওলাব ৰিটাৰ্ণ টেষ্ট অনলি দ'জ কেণ্ডিডেটছ হু আৰ কনচিডাৰ্ড ফিট এন এছ পি বি টি আপোনালোকৰ ফিট হ'ব লাগিব তাৰপিছত কেণ্ডিডেটৰ

ছানডে' হ'ব এক্সাম চৈধ্য দুই দুই হেজাৰ একৈছ ফেব্ৰুৱাৰী মাহৰ চৈধ্য তাৰিখে হ'ব আৰু চিলেবাছটো ইয়াতে দি আছে ফ'ৰ্থ ফ'ৰ পষ্ট দ্য ইঞ্জিনিয়াৰিং হাণ্ড্ৰেড অবজেক্টিভ টাইপ ছেভেণ্টি ফাইভ কুৱেশ্যন চেল ফ্ৰম কনচাৰ্ট ইঞ্জিনিয়াৰিং ডিপ্ল'মা এণ্ড টুৱেণ্টি ফাইভ কুৱেশ্যন জেনেৰেল এপ্টিটিউড এণ্ড ৰিজনিং জেনেৰেল ইংলিছ নিউমেৰিকেল এপ্টিটিউড জেনেৰেল নলেজ আৰু আই টি আৰ হাণ্ড্ৰেড এটা কুৱেশ্যনে থাকিব ছেভেণ্টি ফাইভ কুৱেশ্যন টেকনিকেল ডিচিপ্লিন জেনেৰেল ছাইন্স বেচিক আই টি আই লি ইটাৰেচৰ আৰু পঁচিছটা কুৱেশ্যন থাকিব জেনেৰেল এপ্টিটিউড ৰিজনিং জেনেৰেল এংলেজ নিউমেৰিকেল লেপ্টিটিউড এণ্ড জেনেৰেল নলেজ থ্ৰী চেল ন নিগেটিভ মাৰ্কিং নিগেটিভ মাৰ্কিং নাই আপোনালোকৰ টেনশ্যন কৰিব নালাগে ডিউৰেচন অফ ৰিটাৰ্ণ টেষ্ট নাইণ্টি মিনিট নব্বৈ মিনিটৰ হ'ব আপোনালোকৰ এক্সাম নব্বৈ মিনিটৰ হ'ব গোটেইখিনি কৰি আহক বাকী যি হয় পিছত দেখা যাব আপোনালোকৰ কাৰণে বেষ্ট অফ লাভ থাকিল বন্ধুসকল ভিডিঅ'টো ধন্যবাদ চোৱাৰ কাৰণে আৰু যিমান পাৰে আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰি দিয়ক ধন্যবাদ